গহপুরত ডালখাপত যুবকৰ মৃত্যু। গহপুৰৰ ঘগ্ৰা বস্তিৰ ৰাধাকান্ত তাঁতী নামৰ যুৱকজনক ঘৰৰ কাষৰে প্ৰকাশ ছেত্ৰী নামৰ যুৱকজনে ওপৰ জুপৰি দাৰে খপিয়াৰ ফলত থিতাতে নিহত হয়। পুৰণি ভূমিকেন্দ্ৰিক সংঘাতৰ বাবে ঘটনাটো সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। গহপুৰৰ ঘগ্ৰা বস্তি প্ৰাথমিক বিদ্যালয়ৰ সন্মুখতে ঘটনাটো সংঘটিত কৰি হত্যাকাৰী প্ৰকাশ পলাতক অৱস্থাত থকা বুলি জানিব পৰা গৈছে। ইফালে ইতিমধ্যে ঘটনাস্থলীত গহপুৰ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। গহপুৰৰ পৰা অৰূপ ভূঞাৰ ৰিপৰ্ট, পি আই নিউজ। আজি সন্ধিয়া প্ৰায় 6 বজাত আমাৰ ঘগ্ৰা বস্তিয়ে আমি ইতিমধ্যে এটা মাৰ্ডাৰ কেছ ইতিমধ্যে হৈছে বুলি আমি গম পাই তৎকালীনভাৱে আমি তাত উপস্থিত হৈছোঁ গাঁওকী বাহিনী হিচাপে। আৰু ইতিমধ্যে আমি গৈ দেখিলোঁ তাত ইতিমধ্যে আপোনাৰ ৰাধাকান্ত তাঁতী বুলি যিজন ল'ৰা তেখেতক মানে দায়ে ঘপিয়াই প্ৰকাশ ছেত্ৰী নামৰ এজন যুৱকে মানে ইতিমধ্যে হত্যা কৰিছে। আৰু আমি বিশেষ তথ্য আমি জনামতে যে তেখেতলোকৰ সেই মাটি বাৰী সংঘাতৰ কাৰণেই আজি এই হত্যাটো হৈছে বুলি আমি গম পাইছোঁ। প্ৰায় 3 ঘাপমান মাৰিছে বুলি আমি আমি মানে দেখাত আমি তেনেকৈ ঘূৰি পাইছোঁ। তেখেতৰ বয়স প্ৰায় 45 এনেকুৱা হ'ব। ঘটনাটো হৈছে ঘগ্ৰা বস্তি যিখন এল পি স্কুল আছে, এল পি স্কুলৰ কাষতে দুয়োখন ঘৰ একে লগালগি আৰু একেটা ৰাস্তাইদি যাবলৈ দুয়োখন ঘৰ। আৰু নিশ্চয় গোটেই বস্তুটো হৈছে মাটি বাৰী সংঘাতৰ কাৰণেই মানে ঘটনাটো সংঘটিত হৈছে। প্ৰকাশ ছেত্ৰী বৰ্তমান পলাতক আছে, উপস্থিত হৈছে, আৰক্ষী উপস্থিত হৈছে। আৰু ইতিমধ্যে আমি গাঁওৰক্ষী বাহিনীয়ে আৰক্ষীক আমি জনোৱাৰ লগে লগে আমাৰ গহপুৰ থানাৰ অ'চি ছাৰ গৈ পাইছে আৰু ৰাজগড় আই চি সম্পূৰ্ণ তেখেতলোকৰ সম্পূৰ্ণ সহায় সহযোগিতাত আমি ইতিমধ্যে এইখিনিয়ে কাম কৰিব আগবাঢ়িছোঁ। ইতিমধ্যে কৰাটো কৰিব পৰা নাই আৰু এইখিনি আমি ব্যৱস্থা লৈছোঁ প্ৰশাসনে।